লোকে স্বাগতম জানাইছো। হোক সেদিনা দেখিবলৈ পোৱা গৈছিল ARDFৰ সাংসদ মৌলানা বদৰুদ্দিন আজমলে এক মন্তব্য দিছিল আৰু যি মন্তব্যক লৈ বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে মিয়া নহলে গুৱাহাটী নচলে বুলি মানি ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কৰ্ম সংস্কৃতিৰ প্ৰসংগত এইবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মিয়া নহলে গুৱাহাটী বজাৰ যে নচলে, গুৱাহাটীৰ চাফাই অভিযান যে নচলে, গুৱাহাটীৰ মাছ বজাৰ যে নচলে, গুৱাহাটীৰ ৰিক্সা যে নচলে, সেই কথা মানি ললে মুখ্যমন্ত্ৰী গৰাকীয়ে। তাৰ সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ যুৱ প্ৰজন্মক লৈ কেইবাটাও মন্তব্য কৰিছে। কৰ্মৰে আগুৱাই লৈ যাব লাগে, মিয়া নহলে গুৱাহাটী নচলে বুলি কোৱাক মানি ললে বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ অলা উবেৰ মাংসৰ বজাৰ, মাংসৰ বজাৰ নচলে, মিয়া নহলে গুৱাহাটীৰ দহজনৰ ভিতৰত সাতজনেই পমুৱা মুছলমান। ঈদৰ সময়ত গুৱাহাটী খালী হৈ পৰে। অসমীয়া মুছলমানো নহলে গুৱাহাটী অসমীয়া যুৱক যুৱতীয়ে শিকিব লাগে। আজমলৰ কথাটো অপমান বুলি ভাবিব লাগে আৰু মুছলমানে পঢ়ি শুনি মেডিকেলত স্থান পালে আপুনি বাধা দিব নোৱাৰে। অসমীয়া জাতিটোত বহু কৰিবলগীয়া আছে। মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে বদৰুদ্দিন আজমলৰ মন্তব্যত আমি অপমান অনুভৱ কৰিলে নহ'ব, কৰ্মেৰে প্ৰতিযোগিতাৰে এই ক্ষেত্ৰত জয়ী হ'ব লাগিব অসমীয়া, কিয়নো কৰ্মৰ ক্ষেত্ৰত কোনোদিন পিছ পৰি ৰোৱা এটা জাতি নহয় অসমীয়া। গুৱাহাটীত দহজনৰ ভিতৰত বৰ্তমান সাতজনেই হৈছে পমুৱা মুছলমান আৰু বদৰুদ্দিন আজমলৰ মন্তব্যৰ পাছতেই মুখ্যমন্ত্ৰীয়ে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ঈদৰ সময়ত গুৱাহাটী খালী হৈ পৰে। অসমীয়া মুছলমানো নহয়, ভাৰতীয় মুছলমানো নহয়। বদৰুদ্দিন আজমলে সঁচা কথাই কৈছে, মিয়া নহলে গুৱাহাটী নচলে। অসমীয়া যুৱক যুৱতীয়ে শিকিব লাগে আজমলৰ কথাটো অপমান বুলি ভাবিব লাগে আৰু অপমান বুলি ভাবি জেদেৰে আগুৱাব লাগে, অহংকাৰেৰে নহয়। মুছলমানে পঢ়ি শুনি মেডিকেলত স্থান পালে আপুনি বাধা দিব নোৱাৰে। যদি মুছলমান ছাত্ৰ ছাত্ৰীয়ে শেহতীয়াভাৱে মেডিকেল কলেজত স্থান পাইছে, ইঞ্জিনিয়াৰিঙত স্থান পাইছে, তেন্তে অসমীয়াই অপমান অনুভৱ কৰিব নালাগে। অসমীয়াইও কৰ্ম সংস্কৃতিৰে অৰ্থাৎ পঢ়া শুনাত মনোযোগ দি নিজেও স্থান পাবলৈ প্ৰতিযোগিতাত নামিব লাগে। এনে উদাহৰণ, এনে বাৰ্তা দিয়া দেখিবলৈ পোৱা গৈছে অসমৰ যুৱ প্ৰজন্মক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ অলা উবেৰ মাংসৰ বজাৰ, মাছৰ বজাৰ নচলে, মুছলমান নহলে, গুৱাহাটীৰ দহজনৰ ভিতৰত সাতজনেই পমুৱা মুছলমান আৰু মিয়া নহলে গুৱাহাটী নচলে বুলি মানি ললে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু অসমীয়া জাতিয়ে এতিয়াও বহু কৰিবলগীয়া আছে, সেই কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিগৰাকী অসমীয়াক আজিৰ দিনটোত সোঁৱৰাই দিছে। বদৰুদ্দিন আজমলে সঁচা কথাই কৈছে, মিয়া নহলে গুৱাহাটী নচলে। অসমীয়া যুৱক যুৱতীয়ে শিকিব লাগে কৰ্ম সংস্কৃতি কি, জেদ কি, অহংকাৰ কি শিকিব লাগে। আজমলৰ কথাটো অপমান বুলি ভাবিব লাগে। মুছলমানে পঢ়ি শুনি মেডিকেলৰ স্থান পালে আপুনি বাধা দিব নোৱাৰে, সেয়ে আপুনিও পঢ়ক আৰু আপুনিও মেডিকেল বা ইঞ্জিনিয়াৰক স্থান পাবলৈ চেষ্টা কৰক, প্ৰয়াস কৰক, কিয়নো অসমীয়া জাতিটোত বহু কৰিবলগীয়া আছে। মিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ মন্তব্য দেখিবলৈ পোৱা গৈছে। মন্তব্য আছে, সেই মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিছো। বজাৰ, সমাৰ, ওলা, উবেৰ, এইটোতো মাছৰ বজাৰ, মাংসৰ বজাৰ, এইটোতো দুৰ্ভাগ্যজনক কথা। এইটো জমিটো যিকোনো ক্ষেত্ৰতে যদি আপোনালোকে বাহিৰত ওলাই যায়, যাৰে নাম শুনে, দহজনৰ সাতজনটো পমুৱা মুছলমান, অসমীয়া মুছলমানো নহয় বা আমাৰ ভাৰতীয় নহয়। সেইটোতো বদৰুদ্দিন আজমলে এই যিটো কথা কৈ আছে সেইটো এটা সঁচা কথা কৈ আছে। গতিকে অসমীয়া যুৱক যুৱতীয়ে এইটোৰ পৰা শিকিব লাগে আৰু এইটোক অপমান বুলি ভাবিব লাগে আৰু কৰ্ম সংস্কৃতিক আদৰি ল'ব লাগে। সেইবুলি মেইন ৰাস্তাটোত বহি দি কৰ্ম সংস্কৃতি নহয়, আমাৰ মানুহক আকৌ কৰ্ম সংস্কৃতি বুলি ক'লে গৈ মেইন ৰাস্তাটোতে দোকান খুলি দিয়ে, সেইটো কৰিব নালাগে।
কিন্তু তারপিছত কয় মুখ্যমন্ত্রীয়ে মাতিছে কারণে মেইন রাস্তাত বহি দিছে সেইটো হব নালাগে কিন্তু গুৱাহাটীত আজি যিমান কাম আছে এদিনত 2 লাখ মানুহক গুৱাহাটীয়ে কর্মসংস্থাপন দিয়ে আপনাদের যদি হিসাব করে গুৱাহাটীত যিমান গাড়ি আছে তার এজন কই ড্রাইভার হিসাব কর গুৱাহাটীত আজি দিনত 1-1.5 লাখ গাড়ি চলে 21 জন ড্রাইভার তাহলে অকল ওলা উবের সব মিলি গুৱাহাটীত এট এনি পয়েন্টত 2 লাখ গাড়ি থাকে আজি আপনার অলপ আগতে দেখালে যে বাইহাটা চারিআলিতে প্রত্যেক দিনাই 25,000 গাড়ি দেখা দিয়ে তা ট্রাক 5,000 মাইনাস করে দিও 20,000 তো গাড়ি গুৱাহাটীত 2 লাখ গাড়ি এনি টাইম আহা যাওয়া করে গতি 2 লাখ তো ড্রাইভারে কিন্তু প্রত্যেক মানুষের ঘর ড্রাইভারজন কোন আপনাদের খবর ন তার ফলত এবিলাক বাকি ঘটনা কিছু আমি শুনি থাকো কারবার কিবা লাভ জেহাদ হল কিবা হল গতি অসমিয়া মানুষের তো কর্ম সংস্কৃতির বিকল্প নাই নহলে জাতিটো তো শেষ হয়ে যাব সেইটো মই ভাবো যে সেইটো আজমলে ঠিকে কয় সেইটো কোনো ভুল নকয় কারণ ঈদর কেদিন তো গুৱাহাটীখন তো খালি হয়ে যায় সেইটো তো মিছা কথা নহয় যেটা ঈদ 2 দিনত আরম্ভ হয়ে যায় খালি হয়ে যায় এতিয়া আগতে মই মেডিকেল কলেজবিলাক বহুত উৎসাহেদি কৰিছিল আজিকালি মেডিকেল কলেজতো ভাল নালাগে যে যদি 1500 এডমিশন হয় 2500 এডমিশন তো আমার লড়া চলে না পায় কিন্তু পড়ি শুনি পাইছে কারণে আমি ভালো পাও যে মাদ্রাসা পড়াতকৈ ডক্টর ইঞ্জিনিয়ার হয়েছে এই এক প্রকার দি ভাল কিন্তু সুবিধাবিলাক যোরহাটত করেছো যোরহাটর লড়াই লব পড়া নাই এটা তিনচুকীয়া মেডিকেল করিম তিনচুকীয়া লড়াই সুবিধা লব পড়া নাই তেজপুর মেডিকেল কলেজ তেজপুর লড়াই সুবিধা লব পড়া নাই গুৱাহাটী মেডিকেল কলেজ গুৱাহাটী লড়াই সুবিধা লব পড়া নাই সো এটলিস্ট জিলাখনৰ লড়াইটো সুবিধা লওক ধুবুৰীত বাৰু তেওঁলোকৰ মানুহ সোমাওক বৰপেটাত সোমাওক কিন্তু যোৰহাট মেডিকেল কলেজতো তেওঁলোকৰ মানুহ সোমাইছে এইটো আমি বাধাও দিব নোৱাৰোঁ কাৰণ পঢ়ি শুনি প্ৰতিযোগিতাৰে লৈছে গতিকে জাতিটোতো বহুত কৰিবলগীয়া আছে এইটোতো এইটো যোৱা পৰহি দিনাখন এটা লাচিত সেনা বুলি ওলাইছে 8খন গাড়ী লৈ গোটেই গুৱাহাটীত পইচা তুলি ফুৰিছে আর গৈ গৈ পীযুষ হাজৰিকা একদম ক্লোজ মানুহ এজনৰ দোকানতো গৈ পেলাই পইচা তুলি লৈ আহিছে আর বাহাদুরী কি যে পূজার বেনার ফাটি ফাটালো ইমানেই বাহাদুর এনেকেতো আমি জাতিটো এতিয়া এই 8খন গাড়ী লৈ পইচা তোলাৰ পৰিৱৰ্তে যদি 8টা ভাল ব্যৱসায় তেওঁলোকে কৰে অসমখনটো ভাল হ'ব আজি যদি সন্মুখত এই যে সেনাবিলাক যে ওলাই তেওঁলোকে এইটো কাম কৰিব লাগে আমাকতো 1 লাখ ল'ৰা ছোৱালী লাগে 1 লাখ ল'ৰা ছোৱালী ট্ৰেইনিং পাতি লৈ আহিব লাগে সেইকাৰণে মইতো অলপমান জোৰ জবস কৰি আছোঁ যে এইবিলাক হ'ব নালাগে আৰু লাহে লাহে গুৱাহাটীৰ পৰিৱেশটো ডিব্ৰুগড়ৰ পৰিৱেশটো আমি বদলাব লাগিব যে আমাৰ লোকেল মানুহে কাম কৰকচোন চাকৰি এটা হ'লে কৈ দিয়ে লোকেল ল'ৰাই চাকৰি পোৱা নাই আৰু মেডিকেল ছিটটোতো লোকেল ল'ৰাৰ কাৰণে কাজিয়া কৰে ইমান যোৰহাট শিক্ষিত জায়গা তিনিচুকীয়া শিক্ষিত জায়গা ডিব্ৰুগড় শিক্ষিত জায়গা তেজপুৰ শিক্ষিত জায়গা গুৱাহাটী শিক্ষিত জায়গা নলবাৰী শিক্ষিত জায়গা তাৰে 100% ল'ৰা ছোৱালীয়ে পাওক তেতিয়াহে আমি জিলাই জিলাই মেডিকেল পাতাটো আমাৰ লাভ হ'ব ধুবুৰীত ঠিক আছে 50-50 পাওক শিলচৰত 50-50 পাওক এতিয়া যে গুৱাহাটীৰ বজাৰ সমাৰ ওলা উবেৰ এইটোতো মাছৰ বজাৰ মাংসৰ বজাৰ এইটোতো দুৰ্ভাগ্যজনক কথা এইটো জমিটো যে যিকোনো ক্ষেত্ৰতে যদি আপোনালোকে বাহিৰত ওলাই যায় যাৰে নাম শুনে 10জনৰ 7জনটো কমুৱা মুছলমান অসমীয়া মুছলমানো নহয় বা আমাৰ ভাৰতীয় নহয় সেইটোতো বদৰুদ্দিন আজমলে এই যিটো কথা কৈ আছে সঁচা কথা কৈ আছে গতিকে অসমীয়া যুৱক যুৱতীয়ে
এইটোৰ পৰা শিকিব লাগে আৰু এইটোক অপমান বুলি ভাবিব লাগে আৰু কৰ্ম সংস্কৃতিক আদৰি ল'ব লাগে সেইবুলি মেইন ৰাস্তাটো বহি দি কৰ্ম সংস্কৃতি নহয় আমাৰ মানুহৰ কাকো কৰ্ম সংস্কৃতি বুলি ক'লে গৈ মেইন ৰাস্তাটোতে দোকান খুলি দিয়ে সেইটো কৰিব নালাগে কিন্তু তাৰপিছত হয় মুখ্যমন্ত্ৰীয়ে মাতিছে কাৰণে মেইন ৰাস্তাত বহি দিছোঁ সেইটো হ'ব নালাগে কিন্তু গুৱাহাটীত আজি যিমান কাম আছে এদিনত 2 লাখ মানুহক গুৱাহাটীয়ে কৰ্ম সংস্থাপন দিয়ে আপোনালোকে যদি হিচাপ কৰে গুৱাহাটীত যিমান গাড়ী আছে তার এজনকৈ ড্রাইভার হিসাব কর গুৱাহাটীত আজি দিনত 1-1.5 লাখ গাড়ি চলে 21 জন ড্রাইভার তাহলে অকল ওলা উবের সব মিলি গুৱাহাটীত এট এনি পয়েন্টত 2 লাখ গাড়ি থাকে আজি আপনার অলপ আগতে দেখালে যে বাইহাটা চারিআলিতে প্রত্যেক দিনাই 25,000 গাড়ি দেখা দিয়ে তার 5,000 মাইনাস করে দিয়ে 20,000 তো গাড়ি গুৱাহাটীত 2 লাখ গাড়ি এনি টাইম অহা যোৱা কৰে গতিকে 2 লাখ তো ড্রাইভারে কিন্তু প্রত্যেক মানুষের ঘর ড্রাইভার জন কোন আপনাদের খবর তার ফলত এইবিলাক বাকি ঘটনা কিছু আমি শুনি থাকো কৰবাত কিবা লাভ জেহাদ হল কিবা হল গতিকে অসমীয়া মানুষের তো কর্ম সংস্কৃতির বিকল্প নাই নহলে জাতিটো তো শেষ হয়ে যাব সেইটো মই ভাবো যে সেইটোতো আজমলে ঠিকে কয় সেইটোতো তেওঁ কোনো ভুল নকয় কারণ ঈদর কেদিনতো গুৱাহাটীখন তো খালি হয়ে যায় সেইটোতো মিছা কথা নহয় যেটা ঈদ দুদিনত আরম্ভ হয়ে যায় খালি হয়ে যায় এতিয়া আগতে মই মেডিকেল কলেজ বিলাক বহুত উৎসাহে দি কৰিছিলোঁ আজিকালি মেডিকেল কলেজত তো ভাল নালাগে যে যদি 1500 এডমিশন হয় 250 এডমিশন তো আমার লড়া ছোৱালীয়ে নাপায় কিন্তু পড়ি শুনি পাইছে কারণে আমি ভালো পাও যে মাদ্রাসা পড়াতে ডক্টর ইঞ্জিনিয়ার হয়েছে এই এক প্রকার দি ভাল কিন্তু সুবিধাবিলাক যোরহাটত করেছো যোরহাটর লড়াই লব পড়া নাই এটা তিনচুকিয়া মেডিকেল করিম তিনচুকিয়া লড়াই সুবিধা লব পড়া নাই তেজপুর মেডিকেল কলেজ তেজপুর লড়াই সুবিধা লব পড়া নাই গুৱাহাটী মেডিকেল কলেজ গুৱাহাটী লড়াই সুবিধা লব পড়া নাই সো এটলিস্ট জিলাখনৰ লড়াইটো সুবিধা লোক ধুবুৰীত বাৰু তেওঁলোকৰ মানুহ সোমাল বৰপেটাত সোমাল কিন্তু যোৰহাট মেডিকেল কলেজতো তেওঁলোকৰ মানুহ সোমাইছে এইটো আমি বাধাও দিব নোৱাৰোঁ কাৰণ পঢ়ি শুনি প্ৰতিযোগিতাৰে লৈছে গতিকে জাতিটোততো বহুত কৰিবলগীয়া আছে এইটোতো এইটো যোৱা পৰহি দিনাখন এটা লাচিত সেনা বুলি ওলাইছে 8খন গাড়ী লৈ গোটেই গুৱাহাটীত পইচা তুলি ফুৰিছে আৰু গৈ গৈ পীযুষ হাজৰিকা একদম ক্লোজ মানুহ এজনৰ দোকানতো গৈ পেলাই পইচা তুলি লৈ আহিছে আৰু বাহাদুৰী কি যে পূজাৰ বেনাৰ ফাটি ফাটালো ইমানেই বাহাদুর এনেকেতো আমি জাতিটো এতিয়া এই 8খন গাড়িলৈ পইচা তোলার পরিবর্তে যদি 8টা ভাল ব্যবসায় তেওঁলোকে করে অসমখনটো ভাল হব আজি যদি সন্মুখত এই যে সেনা বিলাক যে ওলাই তেওঁলোকে এইটো কাম কৰিব লাগে আমাক তো 1 লাখ লড়া ছোৱালী লাগে 1 লাখ লড়া ছোৱালী ট্রেনিং পাতি লৈ আহিব লাগে সেইকাৰণে মইতো অলপ মইতো অলপমান জোৰ জবৰদস্ত কৰি আছো যে এইবিলাক হ'ব নালাগে আৰু লাহে লাহে গুৱাহাটীৰ পৰিৱেশটো ডিব্ৰুগড়ৰ পৰিৱেশটো আমি বদলাব লাগিব যে আমাৰ লোকেল মানুহে কাম কৰকচোন চাকৰি এটা হ'লে কৈ দিয়ে লোকেল ল'ৰাই চাকৰি পোৱা নাই আৰু মেডিকেল ছিটটোতো লোকেল ল'ৰাৰ কাৰণে কাজিয়া কৰে ইমান যোৰহাট শিক্ষিত জেগা তিনিচুকীয়া শিক্ষিত জেগা ডিব্ৰুগড় শিক্ষিত জেগা তেজপুৰ শিক্ষিত জেগা গুৱাহাটী শিক্ষিত জেগা নলবাৰী শিক্ষিত জেগা তাৰে 100% ল'ৰা ছোৱালীয়ে পাওক তেতিয়াহে আমি জিলাই জিলাই মেডিকেল পাতাটো আমাৰ লাভ হ'ব ধুবুৰীত ঠিক আছে 50-50 পাওক শিলচৰত 50-50 পাওক এতিয়া গুৱাহাটী